ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰাকৃতিক দুৰ্যোগৰ প্ৰকোপ, বৰপেটাত বানপানী, কাছাৰত খহনীয়া আৰু মাজুলীত ভূমিকম্পৰ জোকাৰণি। উদ্ধাৰ অভিযান অব্যাহত। ইছ ৰাম, কি ভয়ংকৰ পৰিস্থিতি। হয় দেই, আমাৰ গাঁৱতো প্ৰতি বছৰে বানপানীয়ে বিস্তৰ ক্ষতি সাধন কৰে। কিমান যে শস্য পথাৰ নষ্ট হৈছে, বানপানী শুকাই যায় যদিও আমাৰ চকু পানী শেষ নোহোৱা হৈছে। মইতো আমাৰ আৰু আমাৰ চুবুৰীয়াৰ ঘৰখন পাহাৰৰ পৰা খহি পৰা শিলৰ ফলত ভাঙি পৰাও দেখা পাইছো। আনকি বাঢ়নি পানীত কিমান যে জীৱ জন্তু উঠি যোৱাও দেখিছো। এনে পুনৰ হলে আমাৰ কি হব গাঁওবুঢ়া ডাঙৰীয়া? শুনা, প্ৰাকৃতিক দুৰ্যোগ প্ৰতিৰোধ কৰিব নোৱাৰে, কিন্তু সম্ভাৱ্য ক্ষতিৰ পৰিমাণ হ্ৰাস কৰিব পাৰে। অসম DRR ৰোডমেপ 2030 ৰূপায়ণৰ জৰিয়তে অসম চৰকাৰে আমাৰ সমাজক দুৰ্যোগৰ পৰা সুৰক্ষিত কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ হৈছে। ৰোডমেপে ৰাজ্যবাসীক যিকোনো দুৰ্যোগৰ পৰা সুৰক্ষিত কৰাৰ পৰিকল্পনা কৰিছে, যি হৈছে প্ৰাকৃতিক দুৰ্যোগৰ বিৰুদ্ধে আমাৰ বাবে এক মজবুত হালস্বৰূপ। সঁচানে? হয়, অসম চৰকাৰে অসমৰ জনসাধাৰণক একত্ৰিত হ'বলৈ আহ্বান জনাইছে। সেইবাবে আমি একেলগে কাম কৰোঁ আহা, কিয়নো আমাৰো সকলোৰে নিজৰ কল্যাণ আৰু আমাৰ চুবুৰীয়াৰ বাবে নিজা দায়িত্বও আছে। অসম চৰকাৰে কেইবাটাও ৰাজহুৱা পৰামৰ্শৰ পিছত জনসাধাৰণৰ স্বাৰ্থত, জনসাধাৰণৰ দ্বাৰা, জনসাধাৰণৰ বাবে এই ৰোডমেপ প্ৰস্তুত কৰিছে। এতিয়া আমাৰ সন্তান আৰু নাতি নাতিনীৰ বাবে এক সুৰক্ষিত, অধিক বহনশীল ভৱিষ্যত গঢ়ি তুলিবৰ সময়। গাঁওবুঢ়া ডাঙৰীয়া, এটা কথা কওকচোন, আমাৰ গাঁৱত এই ৰোডমেপে কাম কৰিবনে? নিশ্চয় কৰিব। এই ৰোডমেপে জাতি, ধৰ্ম, লিংগ, বৰ্ণ নিৰ্বিশেষে ৰাজ্যিক, জিলা, উপজিলা তথা গাঁও পৰ্যায়ক সামৰি প্ৰাকৃতিক দুৰ্যোগৰ ক্ষয় ক্ষতিৰ আশংকা হ্ৰাস কৰাৰ হকে কাম কৰিব। আমি ক'ত আৰম্ভ কৰিম আৰু তাৰ বাবে আমি কি কি কৰিব লাগিব? ইয়াৰ বাবে আমি প্ৰথমে আমাৰ গাঁৱৰ দুৰ্যোগ প্ৰৱণ স্থানবোৰ চিনাক্ত কৰিব লাগিব। উচ্চ বিপদাশংকা থকা এলেকাবোৰ মেপ কৰিব লাগিব আৰু এনে স্থানত উন্নয়নমূলক কাম পৰিহাৰ কৰিব লাগিব। ইয়াৰ অৰ্থ হৈছে যে আমি ভোগালী বিহুৰ আগতে মেপিঙৰ কাম আৰম্ভ কৰিব লাগিব আৰু ইয়াক আমাৰ গাঁও পঞ্চায়তৰ কাৰ্যালয়ৰ লগত ভাগ বতৰা কৰিব লাগিব। গতিকে পদ্মশ্ৰী বঁটাপ্ৰাপ্ত অৰণ্য মানৱ যাদৱ পায়েং আৰু মহিলা সবলীকৰণ ব্যক্তিত্ব সম্পন্ন তথা প্ৰকৃতিপ্ৰেমী ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মন বাইদেউ বীৰত্বপূৰ্ণ প্ৰচেষ্টাৰ দ্বাৰা অনুপ্ৰাণিত হৈ আহা আমি একত্ৰিত হওঁ আৰু এই ৰোডমেপৰ সফল ৰূপায়ণ নিশ্চিত কৰিবলৈ একেলগে কাম কৰোঁ। এই মহৎ কামত মই কেৱল নিজকে জড়িত নকৰোঁ, মই মোৰ পুত্ৰ দীপাংকৰ আৰু মোৰ ছোৱালী মুন্মিকো জড়িত কৰাম। আমি বিশ্বাস কৰিছোঁ যে অসম DRR ৰোডমেপ 2030ৰ জৰিয়তে অসমক এখন সুৰক্ষিত আৰু সকলোৰে বাবে বহনশীল স্থান হিচাপে গঢ়ি তুলিব পৰা যাব।